এভরিওয়ান নতুন এটা ভিডিওলে সকলকে স্বাগতম জানাইছো আৰু এইটো হৈছে এটা স্পেশাল ভিডিও কাৰণ যাই আছো বৰ্থডেল শপিং কৰিবলৈ আৰু ওলাই আছে এতিয়া কেকৰ জুগাৰ কিনা দোকানলৈ কাৰণ কেক বনাব লাগিব বাৰ্থডে এতিয়া পলক যায় আৰু এতিয়া আহি পালো এখন কেকৰ দোকানত আৰু এতিয়া বলক লৈ যাওঁ বস্তু নিজে লৈ আছো বস্তু লোৱা হৈ গ'ল পূজা মোৰ কাৰণে অলপমান ফল পকাৰ লৈছোঁ কালি বাৰ্থডে বুলি অলপ ঘৰত মানে পূজা পাতল কৰাৰ কথা আছে সেইকাৰণে লৈ ল'লোঁ বাৰ্থডে বুলি চাৰ্ফৰ বজাৰ কৰি আছো ইমান বজাৰ কৰিম কালি পূজা আছে যে সেইকাৰণে বজাৰ অলপ কৰিব লাগিব সেইকাৰণে কালি যদি আৰু ভাবিব পাৰে কাৰ বাৰ্থডেৰ কথা কৈ আছে হয়তো মোৰ অদমৰে বাৰ্থডে আছে কাইলৈ হাই এভৰিওৱান আৰু আজি আছে নেক্সট দিনা অৰ্থাৎ আজি মোৰ বাৰ্থডে আৰু সকলোৱে উইছ কৰিব যাতে অনাগত বছৰ অনাগত আহিবলগীয়া দিনবোৰ মোৰ ভালে ভালে যায় সুস্থ শৰীৰে ৰাখে ভগৱানে সেইটোৱে কামনা কৰিলোঁ মই নিজেও কামনা কৰিছোঁ আৰু আপোনালোকেও কৰিব আৰু কালি ৰাতি আহি মই কেকটো কৰিলোঁ কাৰণ আজি প্ৰায় এটামান বজাত ঘৰলৈ যাবই লাগিব সেইকাৰণে আইচিংটো এতিয়া কৰিম এতিয়া প্ৰায় এঘাৰটাই বাজিল তৎক্ষণাত মই জলদি জলদি কামখিনি কৰিব লাগে ৰাতিয়ে মই সেইকাৰণে ভিডিঅ' কৰা নহ'লে দুটা কেক বনালোঁ আহি কিনে এটা আৰু এনেকুৱা এটা দুটা কেক বনাইছোঁ কাৰণ এটা কেক কেকটো কম হ'ব যিহেতু ঘৰত যাম ওচৰৰখিনি মানুহ আহিব আৰু বিশেষকৈ পোৱালিখিনিয়ে আৰু সেইকাৰণে আৰু কেক বনাবলৈ জানো কাৰণে সকলোৱে কেক সৰু থাকে কেক খাম কেক খাম এইবাৰ চান্স পাইছোঁ এইটো বোলো চান্স পাই ডান্স মাৰি দিওঁ আৰু